Hello friends, good afternoon. Apnalok sokoli kene ase. I hope apnalok sokoli khubi bhale ase. So ignorance blogor notun eta blog loi apnalok sokolok moi swagatam janaisu. So friends, apnalokok moi koisilu amar college dangra eta program hobole goi ase. So apnaloke mor agor blogot saise preparation hoar video khini apnalok logot moi share korisilu. So aji finally heto program hoi ase amar college. So aji amar college hoi ase program tu koi nai ki program hoi ase akol koi ase program hoi ase. So amar So, hekini video apnaloko logot share korim so apnaloke sabo. So friends, tenahole apnaloke sai thakok ajir vlog tu. Horiso bhale lagibo. So friends, ami kiba kibi koi kine ahilu aru. So he hetu sesi am hostel to year pora yate totol mane aibo nidie aru yate sesi kiman student aise. Aru friends, ajir program or special guest amar rajyapal mananiya shri jagadish mukhe. So sao kiman dhuniya eta poribek to khube bhal lagise etu poribek mane mon notun ke saisu aru. So apnaloke sai thakok to khube bhal eta program aru iman bhal eta program aru dekise bahut manu. So moi apnalokor logot olop olop ke share kori jam aru to আপনালকে চাই থাকক আৰু চাইছে সারিউখনে কিমান ষ্টুডেন্ট সো ইহতৰ আজি কিমান ভাল লাগি আছে আৰু ভাল তো লাগিবই ইহতে আজিৰ পৰা মানে আৰু অফিচিয়ালি গ্ৰেজুয়েট সো এনেকুৱা দিন যাতে সবৰে আহে সবে এনেকুৱা দিন পাওক সো আমিও কৈছে ওয়েট কৰি আছো এনেকুৱা দিনৰ ভাবে আমি কেতিয়া পাম আৰু আমি পুৰা আখাবাদী হৈ আছো সো মোৰ লাইভত মানে এনেকুৱা মানে হেৰি প্ৰগ্ৰাম আজি ফাৰ্ষ্ট চাইছোঁ ইয়াত মানে কি সবকে সোমাব নিদিয়ে মানে আমি হোষ্টেলত আছোঁ বুলিয়ে আমাক সোমাব দিছে চ' মানে কেণ্ডিডেটৰ লগত মানে হেৰি গাৰ্জেনে সোমাব নিদিয়ে আৰু কি চ' ফ্ৰেণ্ডছ আপোনালোকক ঘূৰাই ঘূৰাই মানে দেখাই দিওঁ আৰু হোল কলেজখনে দেখাই দিওঁ ঘূৰাই ঘূৰাই মানে বহুত এৰিয়া ন আমাৰ কলেজত মানে কলেজ ফিল্ড তাৰপিছত কলেজত চ' বহুত এৰিয়া চ' এইকাৰণে চবেই ইয়াত পাতি আৰু মানে চব প্ৰগ্ৰাম ইয়াতে হয় আৰু মানে এনেকুৱা ফিল মানে বেলেগ কলেজত নাই সেইকাৰণে আৰু ইয়াত পাতে তো খুবেই ভাল চাইছে এইফালে চব চাইডতে ক্লিন কি ধুনীয়া লাগছে চবেই ইহঁতে গৈ আছে ইফালে চ' ইয়াৰ পৰা মই অলপ অলপ চাইছোঁ অঁ তাতেও ইমান মানুহ মানে চবে যায় কিনে তাতে ফটোশ্বুট কৰি আছে এইখিনি জেগা আমাৰ কলেজৰ চবতকৈ বেছি ভাল লাগে এইখিনি জেগা মানে এতিয়া অলপ হেৰি হৈছে বাট কেইদিন পিছত যেতিয়া সৰস্বতী পূজা বা হেৰি ফেব্ৰুৱাৰী মাৰ্চ মাহত মানে চব ফুলবিলাক ফুটিব ন তেতিয়া আৰু ধুনীয়া লাগিব চাওক কি ধুনীয়া এটা পৰিৱেশ আৰু ইফালে মই বেক কেমেৰা দি আপোনালোকক দেখুৱাই আছোঁ চাওক ইফালে কিমান মানুহ আছে এইটো ছাইডত এইটো হৈছে ফ্ৰণ্ট ছাইড এবাৰ চাই লওক কিমান ধুনীয়া কি সজাইছে ইমান দেখা নাপায় মানে ৰাতি হৈছে চ' ফ্ৰেণ্ডছ আমি এতিয়া গৈ আছোঁ হেৰি ডেক'ৰেশ্যন কেনেকুৱা কৰিছে এইটো চাবলৈ ভিতৰতো দেখাম বাৰু অ' মাই গড চাওক কিমান ধুনীয়া কৰিছে ইমান ধুনীয়া ষ্টেজ ৱাও জাষ্ট ৱাও আমি ৰাতি জাষ্ট আহিলোঁ হোষ্টেলৰ পৰা এনেই ভাত খাই কিনে তো আমি চবে মিলি আহি গ'লোঁ আমি কেতিয়া আৰু চাবলৈ কিমান ধুনীয়া চাওক কালিতো এনেকৈ দেখাৰ হেৰিয়েই নাপাম ইমান মানুহ আহিব ৱাও বহুত মানে ডাঙৰ আৰু আপোনালোকক মই আগৰ ব্লগত দেখাইছিলোঁ হেৰি মানে দূৰৰ পৰা দেখাইছিলোঁ আৰু এতিয়া দেখাই আছোঁ মানে ভিতৰত আহি কিনে এইটো মানে ৰাতি এতিয়া মানে 9টা বাজি এতিয়া আহিলোঁ আমাৰ হোষ্টেলটো মানে লগতেই মানে আপোনালোকে আগতে চাইছেই আমাৰ হোষ্টেল আৰু আমাৰ কলেজ ফিল্ডৰ মানে একেলগে চ' ইমান ধুনীয়াকৈ সজাইছে আৰু কালি মামা আহিব কালি মজাকৈ আৰু চাম আৰু মামাক আমাৰ ইলু ইলু আহি আছে ইলু এবাৰ চাই কিনে আকৌ আহিলে আমি ইয়ালৈ যাওঁ আৰু ধুনীয়া
Hello guys, মানে সরি আমি জিটি দেখিছো আৰু আজি মানে জাস্ট আমাৰ সাডেন প্লেন হল আমি এবাৰ ডেকোরেশনটো সামলৈ আইছো সো আপোনালোকে গম পাইছে সগে যে কাইলে আছে আমাৰ কনভোকেশন কনভোকেশনত আমাৰ অসমৰ বহুত কেইজন ডিগনিটৰিজ আহিব আপোনালোকে গম পাব কোন কোন আহিব পিছত এতিয়া মানে আমি জাস্ট মানে আমাৰ ডিনাৰ কৰি আছিলোঁ হোষ্টেলত তেতিয়া মানে আমি সাডেন প্লেন বনালোঁ যে আমি এবাৰ চাই আহোঁ কেনেকুৱা কি কাইলে কাৰণে এৰেঞ্জমেণ্ট সো আপোনাক বেক কেমেৰা দেখাইছোঁ চলো জায়গা পুরা হলটো চাওক উপর মজা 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 ওয়া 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 কালি পারিলে ব্লগ করিম আর ফটোবিলাক আইছে আমার লগত পুরা দিন রাতি ইয়াই কাম আমার কেটা তাতে রক্ষেই আছে যামগে আর এতিয়া পুরা গালি দিব হোস্টেলত নগলে নটা বাজিলে সো এতিয়া হোস্টেলত যাব লাগবে সবে আহেছিল আহিলে ফার্মাসিবিলাকও আহি আছে এ কারেন্ট গল এতিয়া আমি গুছি গৈছো সব মিলি অ কারেন্ট আহিল হোষ্টেল গৈ আছো মোক কিন্তু দেখাইছো মানে নদী আমাৰ অৰ্ডাৰ নামটো নাই পইচা হোষ্টেলৰ অৰ্ডাৰ নাহে কিন্তু আমাক পুৰা গালি দিবা খুজিলে জলদিকে ধৰি আহিলো আৰু তো এতিয়া হোষ্টেল যাব আৰু কালি দেখাব কি আছে কালি দেখাব বুজি আছে